কি খবর আপোনালোকৰ? আশা কৰোঁ সকলোৱে ভালে আছে। অন্য এটা নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনালোঁ। মানে আজি বহুত দিনৰ মূৰত কলা কচু খাম বুলি ভাবিছোঁ, সেয়েহে বাৰীৰ পৰা ছিঙিলোঁ আৰু ইফালে কচু ফুলো লৈ ল'লোঁ। এতিয়া ধুনীয়াকৈ দালিৰ লগত বনাওঁ। তেন্তে বোলক ভিডিঅ'টি আৰম্ভ কৰোঁ। কচুবিলাক একদমমান ডাঙৰ ডাঙৰ হৈছে। ইফালে কচুৰ লেৱাও পোৱা যাব, চাগে চাব লাগিব। কিন্তু আজি মই কচু ফুল কলা কচু কুমলীয়া কুমলীয়া ছিঙি লৈ ল'লোঁ। এতিয়া বনাওঁ। কটা নিমখ তেলত দি দিলোঁ। তাৰপিছত দি দিলোঁ দালি। দালি দি দিলোঁ আদা নহৰু জলকীয়া নিমখ কচু। এইবাৰ অকণমান লাৰি দি দিওঁ আৰু কচুত হালধি নিদিলেও হয়, সেইকাৰণে হালধি নিদিওঁ। অকণমান লাৰি দি কেনে তাৰপিছত চব্জিখন বহাই দি দিলোঁ। মানে কলা কচু খাব লাগে, বহুত ভিটামিন বুলি কয়, ডাক্তৰেও খাব দিছে। এনেই মোৰ ল' প্ৰেচাৰ হৈ আছে, সেইকাৰণে কলা কচু শাক সেউজীয়া শাক খোৱা কৰিব লাগিব। এতিয়া লাল চাহ একাপ খাওঁ। পুৱাৰ পৰা কামৰ ব্যস্ততে চাহেই খোৱা নাছিলোঁ। ৰাতিপুৱা নিমখ চাহ খালেহে ভাল লাগে। নিমখ চাহ আদা দি কেনে ঢাকোনটো উইঙিৰাই চাওঁ। কি ধুনীয়াকৈ তুলিছে বিলাহীটো। এইটোৰ কাৰণে দিছোঁ মানে নকৰিলেও, মাছ আছে, মাছৰ লগত বিলাহীটো চাটনি বনাম বুলি ইয়াতে ভাপতে সিজিব বুলি গোটা গোটাকৈ বিলাহীটো ইয়াতে দি দিছোঁ। ইয়াতে অকণমান গাজা টেঙা দি দিম। গাজা দিলে খাব ভাল লাগিব। অকণমান গাজা টেঙা দি দিওঁ, খাই ভাল লাগিব। বিলাহীটো সিজিলে ইলাম দ মাছৰ লগত চাটনি বনাম। হৈ গ'ল আমাৰ কচুৰ চব্জি, খানা ৰেডি হৈ গ'ল। মানে এতিয়া 9টা বাজিলে, এনেও শাল ঘৰত গিলি মানে শালত গিলি মানে দেৰিকৈ যাওঁৱে। এতিয়া একেবাৰে অকণমান গৰম গৰম ভাতো খাই যাওঁ। কচু দালি কচুটো কিন্তু খাবলৈ বহুত টেষ্টি হোৱা দৰে লাগিছে। ইফালে বিলাহী আৰু মাছৰ চাটনি, বিলাহীটো যে গোটা বিলাহী কচুত দিছিলোঁ, সেই মাছৰ চাটনি বনাইছিলোঁ। আৰু ৰাতিৰে বিলাহী মাছ আছিল, বিলাহী আঞ্জা। এতিয়া খাই লওঁ। খাই কিনে ধুনীয়াকৈ লাহে লাহে যাওঁ আৰু। এতিয়া কচুটো বুঢ়ী আছে, খাবা দালি দিছোঁ যে নুখোজাই গলা কচু কেতিয়া নুখোজে আৰু বাৰীৰে না। আৰু পানীৰ পৰা ছিঙি আনিলে খুজাই, কিন্তু আমি পানীৰ পৰা ছিঙি অনা নাই আৰু আমাৰ ঘৰৰে চাফা যাব। বুঢ়ী হৈছে নিমখটো, বুঢ়ী হৈছে কেইটা একেৰাহে সদায় কলা কচু খাবই লাগিব, আমাৰ শক্তি বাঢ়াব লাগিব। আগতে ৰাতিপুৱা ভাতে খোৱা নাছিলোঁ, এতিয়া খোৱা আৰম্ভ কৰিব লাগিব, কাৰণ দেহাটো বহুত দুৰ্বল হৈছিল। চাহ খায়ে থাকিব নোৱাৰি আৰু দিনটোৰ কাৰণে ওলাই যাওঁ ন আমি বাহিৰত, সেইবাবে ভাতটো খাই ওলাই যোৱাটো খুবেই ভাল। আৰু ভাত নাখালেও বা ব্ৰেড ৰুটি ভালকৈ চাহটো খালেও একো কথা নাই, কিন্তু লাল চাহ একাপ খাইছোঁ যে আৰু বিস্কুট, সেইটো খালি আৰু পেট নভৰে না। সেইবাবে ভাতটো খাই কিনে যাওঁ। হেই মাইনা, কি লৈছা এ? আৰু কষ্ট পোৱা নাই তুমি? বাবুক যে এনেকুৱা কলা লৈছা, এ ৰাম দে পাৰোঁ মোক দুটামান দিলেও হ'ব দে। তোমালোকে ভাল ইফালে ডাঙৰ ডাঙৰ আছে, এইকেইটা দাহ শিকা হৈছে। এইটো চৰি পাৰিব বাবু, এইটো পাই সেইটো এইটো এইটো এইকেইটা এইকেইটা দেখাইছা দে পাৰ ঐকেইটা উৰিয়াম পাৰি লৈ ল'লোঁ। ইফালে এই বাবু মাইনাতে উৰিয়াম পাৰি আছে। বুঢ়ীয়া মিঠা উৰিয়ামটো মধুৰিয়াম খাই চবাই আছোঁ। ইফালে কিহা লাগি আছে চিঙি ল'লোঁ। দুটা ল'লোঁ তিহা চিঙি। কিয় ঘূৰি আছা? স্কুলত থাকিব লাগে তোমালোকে। হা মাইনা, হে মাইনা,
কি কৰি আছা? ফৰেং দেৰি আছে। হেই, স্কুলত থাকিব লাগি ফৰেং ঘূৰি আছে এনে। ফালে বাইদেউ গাড়ী ৰখি আছে, একেলগে যাম পতাগিলা।